এতিয়া আমি বৰ্তমান আছোঁ গাৰ্ডেন অফ কেভছ। এতিয়া ইয়াৰ ভিতৰলৈ সোমাই যাম। বাহ, মোৰ ভিডিঅ'টো চাই গৈ থাকক, অলপো স্কিপ নকৰিব, স্কিপ নকৰাকৈ চাই ভিডিঅ'টো চাই গৈ থাকক। আমাৰ এতিয়া টিকট কাটি হৈ গ'ল, টিকট কাটি এতিয়া ভিতৰত সোমাই আছোঁ। কি ভয়ংকর ভয় লাগিছে, ভয় ভয় লাগিছে। ভিডিও বনাই গৈছো কি, আমি অহা যোৱা কৰোঁতে 45 মিনিট লাগিব। মানে ফিল কৰিছো আৰু আগলে আছেই, দলং এখন আছে। কি ভয়ংকর চকচোন গাইজ, ডেঞ্জাৰ, বাপৰে বাপ, ভয়ংকর। লাইটটো ফিউজ হ'ব লাগে, যদি কেনেবাকে লাইটটো ফিউজ হৈ যায় কি হ'ব বাৰু আমাৰ। ভাগ লাগিছে নাই কি কৰি হ'ব, যাওঁতে ফক ফক গৈ আছো।
ভাব লাগিছে দেই, এতিয়া যাওঁতে ভাব লাগিছে, আঁঠোতে আঁহোতে ষ্টেপ পকাব লাগিব ওপৰত, কি হ'ব গতি। আজি ইয়াৰ পৰা ওলাওঁতে আন্ধাৰ হৈ যাব চাগে, এতিয়া টাইম 5:00 বাজিলে, ইয়াত সোমাওঁতে লাগিব বুলি ক'লে টাইম আপোনাৰ 45 মিনিট, 45 মিনিটত ঘূৰি মেলি মানে 6:00 বাজিব, 6:00 বাজে মানে গন্ধাৰ হৈ যাব, আৰু গৈ কি মজা লাগিব ভতি। তেনেকুৱা জেগাত আগতে অহা নাই, আজি ফাৰ্ষ্ট টাইম আহিছোঁ, মোৰ কিন্তু বহুত ভাল লাগিছে গাইছ, আৰু আপোনালোকৰো আহিব ইয়ালে। তো গাৰ্ডেন অফ কাৰ্ভছ হয়, আপোনালোকে আহিব পাৰে। এই 7 নম্বৰটো চাই আকৌ ওপৰত যাব লাগিব, আকৌ নেক্সট ঘূৰি আহি আকৌ বেলেগ এটা চাইডে যাব লাগিব। তলে যাম আকৌ, তলে যাম আকৌ, ঠান্ডা ঠান্ডা কুল কুল আমাৰখিনি ওলোৱাহি নাই, মই ফাৰ্ষ্টতে আহিলোঁ, বাকী লগৰখিনি অহাই নাই, এইকেইটা আহি আছে। নাযাবি নাযাবি, এইজনে দেখিছে নাই, এজনে ভিডিঅ' কৰিছে, ভিডিঅ'